হ্যালো, তো শুয়ে আছো নেকি? আজি প্ৰেজেন্টেশ্যন আছে, তো টাইমটো চা। Sorry, you're late. Okay, I'm coming. Kelly, my mom, number here, sir. Kiba hole niki tor? Nai, ek hole nai. Bolna ko bajao. Bolna, bolna ko bajao. Bol, tu ko bajao. আজি নোট দিছে নহয়, লিখি লওচোন। কিয়ে গোটেইখিনি? মই যিদিনা এবচেণ্ট থাকোঁ সেইদিনাখনহে ইমান গালিবলৈ পায়। পিন্ধল দে। পাগল বলছোন, তোকে কিবা এটা দেখাম। বল কিতাপখন পঢ়ি আছিলোঁ অম্ব, ৰাতি বহুত দেৰিলৈকে পঢ়ি দিলোঁ। তাৰপিছত লোকে ৰাতিপুৱা উঠাই দেৰি হৈ থাকিলে। সময়ৰ কাম সময়ত কৰিব লাগে। প্ৰেজেণ্টেশ্যন থাকিলে জলদি শুই যাব লাগে, ৰাতিপুৱা সোনকালে উঠিব লাগে, নহ'লে আকৌ অহাবাৰ এনেকৈ এইটো ওলাই দিব। সেইকাৰণে নেক্সট টাইম টাইমত আহিবি দেই। ঠিক আছে।